নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো আৰম্ভণিতে ব্ৰেকিং নিউজ চিৰাঙত উপস্থিত হৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নিৰ্বাচনৰ পূৰ্বে মিত্ৰদল ইউপিপিএলৰ হৈতে বৈঠকত বহিছে আৰু ইউপিপিএলৰ নেতা কৰ্মীৰ হৈতে মুখ্যমন্ত্রীৰ বৈঠক কোকৰাঝাৰ সমষ্টিক লৈ ৰণকৌশল প্ৰস্তুত কৰিছে মিত্ৰদল এজিপিৰ হৈতে বৈঠকত বহিব একেধৰণে মুখ্যমন্ত্রী গৰাকীয়ে মুঠৰ ওপৰত নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত হৈছে এতিয়া হাহকীয় মিত্ৰজোঁটৰ সন্ধিয়া এজিপিৰ মুখ্য কাৰ্যালয়ত তেওঁ প্ৰস্তুত কৰিব ৰণকৌশল অৰ্থাৎ সন্ধিয়া অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত তেওঁ কাৰ্যসূচী আছে এজিপি বৰপেটা আৰু ধুবুৰী সমষ্টি এৰি দিছে বিজেপিয়ে এই দুয়োখন আসন বিজেপি এৰি দিছে মিত্ৰজোঁটৰ আন দুই অংশীদাৰী দল অসম গণ পৰিষদক ইফালে কোকৰাঝাৰ এৰি দিছে ইউপিপিএলক বৰপেটা ধুবুৰীক লৈ মুখ্যমন্ত্ৰীয়ে বিশেষ কিছু কৌশল দিব অসম গণ পৰিষদক এজিপিৰ বৈঠকখন আছে কিছু সময় পিছত অৰ্থাৎ সন্ধিয়াৰ ভাগত কিন্তু চিৰাঙত উপস্থিত হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী আৰু চিৰাঙত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনৰ পূৰ্বে মিত্ৰদল ইউপিপিএলৰ সৈতে বৈঠক আছে চিৰাঙত ইউপিপিএলৰ নেতা কৰ্মীৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক জয়ন্ত বসুমতাৰী ইউপিপিএলৰ কেণ্ডিডেট আৰু ইউপিপিএলৰ নেতা কৰ্মীৰ সৈতে মুখ্যমন্ত্ৰীয়ে বহি একেলগে কোকৰাঝাৰ সমষ্টিক লৈ ৰণকৌশল প্ৰস্তুত কৰিব খুব আকৰ্ষণীয় হ'ব কোকৰাঝাৰৰ গোটেই নিৰ্বাচনী যুঁজ কোকৰাঝাৰত বিপিএফৰ প্ৰাৰ্থী আছে কংগ্ৰেছে গৰ্জন মুছাহাৰীক কেণ্ডিডেট ঘোষণা কৰিছে একেধৰণে যদি নৱশৰণীয়াই যদি প্ৰাৰ্থীত্ব আগবঢ়ায় ইউপিপিএলৰ নেতা কৰ্মীৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক আৰু ইয়াৰ কোকৰাঝাৰ দখলৰ এক ৰণকৌশল প্ৰস্তুত হ'ব ইফালে মিত্ৰদল অসম গণ পৰিষদৰ সৈতেও বৈঠকত বহিব মুখ্যমন্ত্ৰীগৰাকী সন্ধিয়া এজিপিৰ মুখ্য কাৰ্যালয়ত প্ৰস্তুত কৰিব ৰণকৌশল এজিপিক বৰপেটা আৰু ধুবুৰী সমষ্টি এৰি দিছে বিজেপিয়ে আজি আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিটো লৈ পেলাই আমাৰ এন ডি এৰ যিখিনি দল আছে বিজেপি ইউপিপিএল আৰু এ জি পি আমাৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাৰ লগত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইণ্টাৰেকশ্যন কৰিব আলোচনা কৰিব আৰু তেখেতে আমাক মাৰ্গদৰ্শন কৰিব আৰু সেইকাৰণে এটা শ্বৰ্ট ভিজিট মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আজি হৈছে চিৰাঙত আৰু আজি আমি আমাৰ সকলো দলৰ আমাৰ EMMCLA, MLA, মন্ত্রি সকলো কোকৰাঝাৰ লোকসভা সমষ্টির আমার তিনিটা দলরও নেতৃবৃন্দ সকলো ইয়াতে উপস্থিত হয়েছো আর মুখ্যমন্ত্রী ডাঙরিয়াক আমি সবে আদরণি জানাম লগতে তেখেতর যে মার্গদর্শন সিটো আহি থাকা যে লোকসভা নির্বাচন ইয়াত আমাক বহুত ভালকৈ আমি জিকিবর কারণে আগবাড়ি যাব পাৰিম আমার দলের কর্মকর্তা কার্যকর্তাবিলাক উৎসাহিত হব জল্পনা কল্পনাৰ অন্ত পেলাই লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ টিকটটো লাভ কৰিলে আৰু প্ৰাৰ্থী ঘোষণা হ'ল যিহেতু এতিয়া লক্ষীমপুৰত ন কংগ্ৰেছী উদয়শংকৰ হাজৰিকাক নামি পৰিছে নিৰ্বাচনী কেম্পেইনত লক্ষীমপুৰত উদয়শংকৰ হাজৰিকাক কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতেই উৎফুল্লিত হৈ পৰিছে আত্মীয় তথা সমৰ্থক পুৱা উদয়শংকৰ হাজৰিকাৰ বাসগৃহত সমৰ্থকে ভিৰ কৰিলে জিন্দাবাদ ধ্বনি দিলে উদয়শংকৰ হাজৰিকাৰ লগতে লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰ আৰু বহু পলমকৈ অৱশ্যে প্ৰথম পৰ্যায়তে নিৰ্বাচন হ'বলগীয়া লক্ষীমপুৰ সমষ্টিৰ টিকট কাক দিব সেয়া খাটাং কৰিলে অৱশেষত উদয়শংকৰ হাজৰিকা যি প্ৰদেশ কংগ্ৰেছৰো সভাপতিৰ পচন্দৰ আছিল বুলি কোৱা হৈছে লক্ষীমপুৰত তেওঁ টিকট পালে আৰু লক্ষীমপুৰত প্ৰাৰ্থিত্বক লৈ এইবাৰো কিন্তু ৰাণী নৰহৰ একেধৰণেই চৰ্চা আছিল কিছুদিন ধৰি দিল্লীত বাহৰ পাতি আছিলে ৰাণী নৰহৰ স্বামীও তথা নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত নৰহো কিন্তু সকলোখিনি জল্পনা কল্পনাৰ অৱসান ঘটাই কংগ্ৰেছে ঘোষণা কৰিলে অৱশেষত উদয়শংকৰ হাজৰিকাৰ নাম আৰু বিগত বৰ্ষৰ ডিচেম্বৰত বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছিল উদয়শংকৰ হাজৰিকাই বিজেপিৰ হৈ উদয়শংকৰ হাজৰিকাই তিনিবাৰকৈ খেলিছিল লোকসভা নিৰ্বাচন তিনিবাৰ বিজেপিৰ প্ৰাৰ্থী আছিল বিজেপিৰ হৈ উদয়শংকৰ হাজৰিকাই 1998 1999 2004 চনত লোকসভা নিৰ্বাচনত নামিছিল প্ৰতিদ্বন্দ্বিতা বিজেপিৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল এতিয়া তেওঁ যোৱাটো বৰ্ষত তেওঁ কংগ্ৰেছত যোগদান কৰিছে আৰু ন কংগ্ৰেছীয়ে আচলতে এইবাৰ লক্ষীমপুৰত টিকট পালে য'ত ৰাণী নৰহ তেওঁ পূৰ্বৰ সাংসদ তেওঁৰ মন্ত্ৰিত্বও আছিলে তেওঁক অৱশ্যে টিকট দিয়াতকৈ উদয়শংকৰ হাজৰিকাক টিকট দিলে দলে বিজেপিত যোগদানৰ পূৰ্বে সক্ৰিয় ছাত্ৰ নেতাও আছিলে উদয়শংকৰ হাজৰিকা কিন্তু এইবেলি তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থী আৰু লক্ষীমপুৰৰ যুঁজত প্ৰণান বৰুৱাৰ বিৰুদ্ধে নামিছে আৰু লক্ষীমপুৰৰ যুঁজত এতিয়া নিৰ্বাচনী কেম্পেইন আৰম্ভ কৰিছে উদয়শংকৰ হাজৰিকাই সংসদীয় সমষ্টিত প্ৰতিনিধিত্ব কৰা এক সুন্দৰ লগত আৰু মই ভাবোঁ মই ইয়াক লৈ লক্ষীমপুৰ লোকসভা সমষ্টিৰ ভোটাৰ তথা ৰাইজৰ ওচৰলৈ যাম ৰাইজে এবাৰ স্পষ্ট কথা নতুন মোক বিচাৰিছে অৰ্থাৎ এক পৰিৱৰ্তন বিচাৰিছে মই ভাবোঁ ৰাইজে
সেই পরিবর্তন ঘটাব আর আসবলগা দিন আমি এই সমষ্টিটো ভারতীয় জাতীয় কংগ্রেসে লাভ করব বলে আশা ইমান ডর সাংসদের নিচিন পদবী পায় এখান মাত মানিব সাংসদে কিনা তুঙ্গত উঠাব পারে নি ভগা টিং বজাব পারে ভগা ঢোল বজাব পারে লক্ষিমপুর দিল্লীত এটা হাত খাপুরি মারব ক্ষমতা নাই। লক্ষিমপুরৰ প্ৰাৰ্থী হিচাপে উদয়শংকৰ হাজৰিকাৰ নাম ঘোষণা কৰাৰ পিছতে প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাই। ভূপেন বৰাৰ পচন্দৰ প্ৰাৰ্থী আছিল উদয়শংকৰ হাজৰিকা। প্ৰাৰ্থিত্ব বঞ্চিত ৰাণী নৰহক লৈও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। ৰাণী নৰ এনিশাতে হোৱা কংগ্ৰেছী নহয় বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে। নৰ দম্পতীয়ে উদয়শংকৰ হাজৰিকাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব বুলিও দাবী কৰিছে ভূপেন বৰাই। আজি ৰাতি হোৱা কংগ্ৰেছী নহয়, ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিলে ঘন বুঢ়াগোহাঁই, ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিলে। এনেকৈ ঘপককৈ আহি হোৱা কংগ্ৰেছী ৰাণী নৰ নহয়, ৰাণী নৰহে ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্টৰ পৰা আহি কেন্দ্ৰীয় মন্ত্ৰীলৈকে হৈছে, কেন্দ্ৰীয় মন্ত্ৰী হৈছে। আৰু ৰাণী নৰ ডাঙৰীয়ানীৰ দলৰ ভিতৰত যিটো গুৰুত্ব আছে সেইটো আপোনালোকেও চবে জানে। দলে হয়তো বেলেগ পৰিকল্পনা কৰিছে, আজি মোকো টিকেট দিয়া নাই দলে, মোৰতো টিকেট পাব লাগে নিয়মমতে, মোকোতো দিয়া নাই দলে, মোৰ কাৰণে বেলেগ ভাবি আছে, দলে ৰাণী নৰ কাৰণে বেলেগ ভাবি আছে। ভৰত নৰ ডাঙৰীয়াকতো ঢকুৱাখানাৰ পৰা আনি দলে সুৰক্ষিত কৰিছে, সুৰক্ষিত কৰিছে। মোকতো নাও পইচালৈ অনা নাই, ময়ো নাও পইচাত বিচাৰিছিলোঁ আপোনালোকে জানে, মোক বি পি এলে পঠালে, মই নাও পইচাত চাৰিবাৰ বিচাৰিছোঁ, মোক বি পি এলে পঠাইছে। এইটো দলৰ সিদ্ধান্ত, আমি মানি ল'ব লাগিব। আৰু যিবিলাক মানুহে আমি মানি লৈছোঁ সেইবিলাক মানুহক দলে সদায় চাপ দিছে, কেতিয়াবা সদায়তো নহ'ব। ঘন বুঢ়াগোহাঁও টিকেট পোৱা নাই, টিকেট পাইছেও পোৱাও নাই, টিকেট যে সদায় মই পাব লাগিব, সদায় ঘন বুঢ়াগোহাঁই পাব লাগিব এনেকুৱা নহয়, এটা চিন্তা চৰ্চা কৰি কৰিছে আৰু এই চিন্তা সকলোৱে সমৰ্থন কৰিব। আপোনালোকে চাই থাকক ভৰত নৰ ডাঙৰীয়া, ৰাণ নৰ ডাঙৰীয়ানী, উদয়শংকৰ ডাঙৰীয়াৰ লগত নিৰ্বাচনী প্ৰচাৰত আপোনালোকে দেখিব। গতি লাভ কৰিছে এতিয়া নিৰ্বাচনী প্ৰচাৰে। দিল্লী দিছপুৰ পাহৰি গাঁৱলৈ মন পৰিছে এতিয়া নেতা প্ৰাৰ্থীৰ। আজি মৰিয়নীত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছৰ গৌৰৱ গগৈয়ে প্ৰথমে মৰিয়নীৰ পুখুৰীয়া নামঘৰত চলি থকা ভাগৱত পাঠত সেৱা কৰি আশীষ লৈ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে গৌৰৱ গগৈয়ে। কাটনিবাৰীৰ পঞ্চ শ্বহীদৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনাই মৰিয়নী সমষ্টিৰ বহুকেইটা কাৰ্যসূচীত অংশ লৈছে গৌৰৱ গগৈয়ে। ৰাইজে যোৱা তিনি চাৰি বছৰ অখণ্ড ভাগৱত পাঠ আয়োজন কৰিব পৰা নাছিলে, তাৰ মূল কাৰণটো হ'ল ক'ভিড। আৰু মই ভাল পাইছোঁ যে বিভিন্ন অঞ্চলত মই গৈছোঁ, ৰাইজে চাৰি বছৰ পিছত, তিনি বছৰ পিছত বা পাঁচ বছৰ পিছত তেওঁলোকে ভাগৱত পাঠ আয়োজন কৰিব পাৰিছে আৰু মোৰ তেওঁলোকৰ ওচৰত গৈ শ্ৰদ্ধা নিবেদন কৰিছোঁ, আশীৰ্বাদ বিচাৰিছোঁ। তিতাবৰত তেওঁলোকে যিসকলে গৈছে বিভিন্ন সময়ত, ইয়াৰ পূৰ্বেও তেওঁলোকে গৈছে, তিনিদিন, চাৰিদিন, পাঁচদিন তেওঁলোকে থাকি আহিছে, তথাপিও তিতাবৰ ৰাইজৰ, আমাৰ কংগ্ৰেছ দলৰ প্ৰতি যি মৰম, যি আৱেগ, তাত কোনো ধৰণৰ মই পৰিৱৰ্তন দেখা নাই বা কোনো ধৰণৰ সলনি দেখা নাই। ইয়াৰ পিছতো আপোনালোকে গম পাব যেতিয়া আমি ৰাইজৰ মাজত সোমাম, আকৌ আগৰ দৰে ৰাইজ ওলাই আহিব। তপন কুমাৰ গগৈৰ হৈ মাজুলীত মন্ত্ৰী পীযুষ হাজৰিকাই নিৰ্বাচনী প্ৰচাৰ নামি পৰিছে। নিৰ্বাচনী প্ৰচাৰ চলাই পীযুষ হাজৰিকাৰ দাবী যোৰহাটত 2-2.5 লাখ ভোটত জয় হ'ব তপন কুমাৰ গগৈ। গৌৰৱ গগৈৰ বিষয়ে মন্তব্য কৰি পীযুষ হাজৰিকাই কয়, আমি কাকো দুৰ্বল বুলি নাভাবোঁ, কিন্তু জয় আমাৰেই হ'ব। একে সময়তে অনাগত 2.5 বছৰত মাজুলীলৈ আৰু 100 কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতিও দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। মেঘৰ গাজৰণি বেছি, তেতিয়া বৰষুণ নপৰে, তেতিয়া মেঘে বেছি গাজৰণি মাৰে, তেতিয়া বৰষুণ নিদিয়ে। গতিকে সংসদতে অকল কথা কয় মোদী ডাঙৰীয়াক, বাহিৰত একো নকয়, অসমত নাথাকে তৰুণ গগৈ ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়া। আৰু মোক বহুতো কংগ্ৰেছ কৰ্মীয়ে কয়, মইতো বহুত কংগ্ৰেছ কৰ্মীক চিনি পাওঁ, তেওঁ কাৰো ফোনো নাডাঙে। সাধাৰণ মানুহৰ কথা বাদ দিয়ক, কংগ্ৰেছ কৰ্মীৰে কাৰো ফোন নাডাঙে। বহুত মানুহে এতিয়াতো কৈ আছে আমি এইটো কাৰণে কংগ্ৰেছ ত্যাগ কৰিছোঁ, তেওঁ আমাৰ সাংসদ আছিল, 3 দিনৰ পাছতহে পায় ফোন, 3 দিন মাৰিব লাগে,
এজন জিলা সভাপতিয়ে মোক কল তিন কলে তিনদিন মারিব লাগে তেতিয়া তেও ফোন উঠাই গতিকে মানুহৰ যে ফোনে নুঠা ব্যক্তিজনে কিবা ৰাইজৰ কাৰণে কাম কৰিব বুলি মোৰ মনত বিশ্ব অতীত ক্ষেত্ৰ আৰু গৰাখহনীয়া এই দুটা সমস্যা মই সাংসদলে সমাধান কৰিম আৰু সংসদৰ কৰিব নালাগে তেখেতে নকৰাকেই যোৱা আঢ়ৈ বছৰ এশ কোটি টকা আজি মই লিষ্ট দিম এশ কোটি টকা মাজুলীত দিছোঁ অহা আঢ়ৈ বছৰত আৰু এশ কোটি টকা মাজুলীত দিম আপোনালোকৰ ওচৰত আজি প্ৰতিশ্ৰুতি দিছোঁ জলসম্পদ বিভাগ এশ কোটি দিছোঁ আৰু এশ কোটি দিম আৰু তেখেতে তেখেতে যিটো সমষ্টিত তেখেতে যিটো সমষ্টিত এৰি আহিছে তেখেতক দলে পঠাই তাত জৰাখনৰ কাৰণে মঠৰ কাৰণে আমি ইতিমধ্যে কাম কৰি আছোঁ মাজুলীৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এই মুহূৰ্তত পীযুষ হাজৰিকা উপস্থিত হৈছে কমলাবাৰী পাৰ্গতত আৰু আমি পৰিৱেশ দেখুৱাইছোঁ বিভিন্নজনে ইয়াত আদৰণি জনাইছে বিজেপিৰ লগতে মিত্ৰ দলৰ বিভিন্ন ব্যক্তি পীযুষ হাজৰিকাক ইয়াত উপস্থিত হোৱাৰ লগে লগে আদৰণি আমি পৰিৱেশটো দেখুৱাইছোঁ মাজুলীলৈ আহি প্ৰত্যেকবাৰে ভাল পাওঁ মাজুলী আমাৰ এখন প্ৰাণৰ ঠাই মই যিমানবাৰ মাজুলীলৈ আহোঁ সদায় মাজুলীখন উপভোগ কৰোঁ অতি ভাল লগা ঠাই শংকৰী সংস্কৃতিৰ পীঠস্থান আমাৰ প্ৰভু ঈশ্বৰসকলৰ ইয়াত বাসস্থান সকলো মিলি এখন সুন্দৰ স্থান সুন্দৰ স্থান মাজুলীলৈ আহি অত্যন্ত ভাল পাওঁ নিৰ্বাচনৰ সময়ত বুলিয়েই নাহোঁ বেলেগ সময়তো আহোঁ আৰু সদায় মই অন্তৰৰ পৰা কৈছোঁ মাজুলীলৈ আহি সদায় ভাল লাগে সদায় ভাল পাওঁ আজিও মাজুলীৰ ৰাইজে ব্যাপক উৎসাহেৰে তপন গগৈ ডাঙৰীয়াক আদৰণি কৰিবলৈকে আহিছে মই আশা ৰাখোঁ মই মোৰ যিমানখিনি খবৰ আছে যিমানখিনি মাজুলীৰ লগত মোৰ খবৰ থাকে মাজুলী ৰাইজৰ লগত মই কিছু হ'লেও জড়িত যিহেতু বানপানী নিয়ন্ত্ৰণ মন্ত্ৰী মাজুলীৰ লগত মোৰ যোৱা আঢ়ৈ বছৰত এটা আৰু সম্পৰ্ক গঢ় লৈ উঠিছে যোৱা সময়খিনিত যোৱা আঢ়ৈটা বছৰত এশ কোটিতকৈ অধিক টকা জলসম্পদ বিভাগৰ পৰা ইয়াত দিছোঁ গতিকে খা খবৰ মই ৰাখিয়ে থাকোঁ গতিকে মাজুলীৰ পৰা ভাবোঁ যে অতি কমেও 45,000 ভোটৰ ব্যৱধানত আমাৰ তপন গগৈ ডাঙৰীয়া জিকিব আৰু সমগ্ৰ চিত্ৰটোত সমগ্ৰ লোকসভা সমষ্টিত 2.5 লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়া বা বিজেপি জয়লাভ কৰিব গৌৰৱ গগৈক কি বুলি ল'ব ফেক্টৰ হ'ব বুলি ভাবে মই চাওক কাকোতো ফেক্টৰ নহয় বুলি ক'বলৈ দিগদাৰ কাৰণ তেখেতো এজন 10 বছৰ সাংসদ কিন্তু 10 বছৰ সাংসদ হিচাপে তেখেতে কি কৰিলে সেই প্ৰশ্নটো আমি কৰিব লাগিব মোৰ এটা কথা মই শুনি অত্যন্ত দুঃখিত যে তেখেতে যেদিনাখন আমাৰ যোৰহাটলৈকে আহিছিল তেখেতৰ পুৰণা কলিয়াবৰত কৈ আহিছিল যে মই ইলেকশ্যন খেলিব খোজোঁ মোৰ পুৰণা কলিয়াবৰ সমষ্টিত তেখেতে যোৰহাটত ইলেকশ্যন খেলিবলৈ অহাই নাই তেখেতৰ মনটো ভাল নহয় তেনেকৈ মানুহক কি সেৱা কৰিব সেইটো প্ৰশ্নৰ বিষয় বিচাৰ্যৰ বিষয় তাৰপাছত আৰু এটা প্ৰশ্ন মই তেখেতক কৰোঁ তেখেতে যদি এবাৰ উত্তৰ দিয়ে তেখেততো ডাঙৰ বহুত ডাঙৰ নেতা আমি ইমান সৰু মানুহ আমাৰ উত্তৰ দিয়ে নিদিয়ে নাজানো কিন্তু তেখেতে 10 বছৰত তেখেতৰ পুৰণা সমষ্টিটোত কিবা এটা উল্লেখযোগ্য কাম কৰিলে নেকি মই তেখেতক এবাৰ প্ৰশ্ন সুধিব খোজোঁ তেখেতে সাংসদত কলিয়াবৰৰ কথা কিবা ক'লে নেকি অসমৰ কথা কেইবাৰ ক'লে মই তেখেতক প্ৰশ্ন কৰিব খোজোঁ মোদী ডাঙৰীয়া গালি পৰাৰ বাহিৰে তেখেতে অসমৰ হৈ কিমান প্ৰশ্ন সুধিলে তেখেতৰ সমষ্টিটোত কিবা কাম কৰিলে মই সুধিব খোজোঁ তেখেতৰ পিতৃ আছিলে অসমৰ মুখ্যমন্ত্ৰী 2016 চনলৈকে মানে তেখেত সাংসদ আৰম্ভ যেতিয়া প্ৰথম নিৰ্বাচিত হৈছিল তাৰো 2 বছৰ তেখেতে পাইছিলে গতিকে সেইখিনি সময়তো কলিয়াবৰ সমষ্টিত উল্লেখযোগ্য কিবা কাম কৰিলে নেকি এটা ইণ্ডাষ্ট্ৰি আনিলে নেকি এখন ভাল কলেজ আনিলে নেকি বা কিবা এটা ইনষ্টিটিউট আনিলে নেকি মই সেই প্ৰশ্নটো গৌৰৱ গগৈ ডাঙৰীয়াক সুধিব খুজিছোঁ এইবাৰ প্ৰথম কি ইছ্যু হ'ব চাওক আমাৰ ইছ্যুটো উন্নয়ন এইবাৰ আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভাষণ আৰম্ভ হ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়াও কেম্পেইন কৰা নাই 100খনতকৈ বেছি সভা তেখেতে কৰিব আমাৰ এই এই গোটেই নিৰ্বাচনটোৰ কথা বতৰা হ'ব উন্নয়ন কেন্দ্ৰিক মই ইতিমধ্যে ক'লোঁ যে মাজুলীত আঢ়ৈ বছৰত 100 কোটিতকৈ ওপৰত টকা দিছোঁ আগতে কোনোবা চৰকাৰে দিছিল নেকি এয়াই আমাৰ উন্নয়ন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী আছিল মাজুলীৰ বিধায়ক আছিল মাজুলীৰ হয়তো কেঁচা ৰাস্তা বুলিবলৈ ক'বা 2% ৰাস্তা আছে মাজুলীখনত কেনেকৈ উন্নয়ন হৈছে সকলোৱে জানে গতিকে আমাৰ শ্লোগান উন্নয়ন আমি আৰু কাম কৰিম আমাক ৰাইজে সহায় কৰিব আৰু এইধৰণে তুংগত উঠিছে এতিয়া নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত এতিয়া সাংসদ নৱকুমাৰ হৰণীয়া কোকৰাঝাৰৰ গ্ৰাম্যাঞ্চলসমূহত নিৰ্বাচনী প্ৰচাৰ চলাই নৱহৰণীয়াই কয় ট্ৰাইবেল অঞ্চলৰ ভোটাৰে জি এছ পিৰ পক্ষতে ভোটদান কৰিব
ফকিরগ্রামৰ অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাই নবহৰণীয়া কলেজ এবং নিৰ্বাচন খেলাৰ পৰা আঁতৰাবলৈ বহুতো কূট কৌশল চক্ৰান্ত কৰি আছে কিন্তু মোক ৰুধিব নোৱাৰে লগতে তেওঁ কয় যে এইবাৰ লোকসভা নিৰ্বাচনত অবড়ো ৰাইজৰ লগতে বহুতো বড়ো ৰাইজে জি এছ পিক ভোট দিব জি এছ পি এটা শক্তিশালী দল হিচাপে উত্থান হ'ব তেওঁলোকে হয়তো বিশ পঁচিছ ত্ৰিশটা চিট ল'ব পৰা কণ্ডিশ্যন আৰু যিহেতু নবহৰণীয়া বা অবড়ো ৰাইজে যদি ছাপোৰ্ট কৰে তেওঁলোকে নিশ্চিতভাৱে জিকিব আমি কথাটো হ'ল কি যে তুমি যিয়ে নহ'বা তুমি যদি ৰাইজৰ হৈ কাম কৰা আমি নিশ্চিত ছাপোৰ্ট কৰিম সেইকাৰণে আমি কৈছোঁ যে আপোনালোকে আহক কমচে কম ৰাইজে বিশ্বাস কৰে যে আপোনালোকে আছে প্ৰথম কথা তেওঁলোকে কোকৰাঝাৰ ৰাইজৰ ঐক্যবদ্ধ শক্তিক ভয় কৰে যাৰ কাৰণে তেওঁলোকে হয়তো ভাবিছে যে নবহৰণীয়া যদি ইলেকশ্যনে নেখেলে খেলিব নোৱাৰাকৈ তেতিয়াহে তেওঁলোকে জিকিব পাৰিব অৰ্থাৎ তেওঁলোকে ৰণ মানে নকৰাকৈ যুঁজিব চাইছে আৰু সেইকাৰণে সমস্ত শক্তি ষ্টেট মেচিনাৰী আদি কৰি গোটেই শক্তিখিনি লগাই দিছে যাতে আমি ইলেকশ্যন খেলিব নোৱাৰোঁ গতিকে এইটো একদম মই ভাবোঁ নেষ্টি পলিটিক্স কেৱল নবহৰণীয়া হাৰাবৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ অন্যায় কৰিব আচলতে নাপায় গতিকে মই ভাবোঁ যে কৰ্তৰ প্ৰতি আমাৰ বিশ্বাস আছে যাজৰ প্ৰতি বিশ্বাস আছে আস্থা আছে নিশ্চিতভাৱে 27 তাৰিখত আমি কমচে কম ষ্টে অৰ্ডাৰ আমি পাম বুলি আশা কৰিছোঁ আৰু ষ্টে অৰ্ডাৰ পালে নমিনেশ্যন কোনো খেলিমেলি নহ'ব আৰু মৰাণত একেলগে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ খোৱাং হালধিবাৰী ঐতিহাসিক হালধিবাৰী নগৰ থানত একেলগে আশীষ ল'লে সোণোৱাল আৰু লুৰিণে হালধিবাৰী নগৰ থানত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বছৰেকীয়া ৰাজহুৱা সভা আৰু হালধিবাৰী নগৰ থানত একেলগে বহি মত বিনিময় কৰিলে শাসকীয় তথা বিৰোধী নেতা দুয়োগৰাকীয়ে মত বিনিময় কৰিলে ঐতিহাসিক হালধিবাৰী নগৰ থানত প্ৰথমে উপস্থিত হৈছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ইয়াৰ পিছতে থানখনত উপস্থিত হয় অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ দুয়োগৰাকী প্ৰাৰ্থী লগ হৈছে কৰ্মৰ্দন কৰিছে আৰু এই ধৰণৰ যি দৃশ্য প্ৰায় কেতিয়াবা নিৰ্বাচনৰ কেম্পেইনিঙৰ সময়ছোৱাত দেখা গৈছে যে ইজন প্ৰাৰ্থী আনগৰাকী প্ৰাৰ্থীৰ সন্মুখেৰে পাৰ হৈছে বা কেতিয়াবা তেনেকুৱা দৃশ্য পোহৰলৈ আহে কিন্তু এইবাৰ একেলগে বহি এটা ব্যতিক্ৰমী দৃশ্য এখন থানত একেলগে হালধিবাৰীত সৰ্বানন্দ সোণোৱাল বিজেপি প্ৰাৰ্থীগৰাকী আৰু বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ একেলগে বহি তেওঁলোকে এটা স্থানতে তেওঁলোক উপস্থিত থাকে দুয়ো অৱশ্যে এখন ৰাজহুৱা সভা বাৰ্ষিক সভা তেওঁলোকে এদিনীয়াকৈ অনুষ্ঠিত হোৱা সভাখনত তেওঁলোকে ভাগ ল'বলৈ গৈছিলে হালধিবাৰী নগৰ থানত একেলগে তেওঁলোক প্ৰথমে সৰ্বানন্দ সোণোৱাল উপস্থিত হৈছিলে আৰু একেধৰণে তাৰ কিছু সময় পিছতে থানত উপস্থিত হয় লুৰিণজ্যোতি গগৈ মুঠৰ ওপৰত এয়া দুয়োগৰাকী ডিব্ৰুগড়ৰ প্ৰাৰ্থীক একেলগে দেখা গ'ল একেখন ঠাইতে আৰু এই দৃশ্যটো আচলতে পোহৰলৈ অহাৰ লগে লগে বা এই দৃশ্যটোৱে বহুতকে চৰ্চাৰ খোৰাক দিছে হয়তো ৰাজনীতিৰ ক্ষেত্ৰখনত ইজনে আনজনক তীব্ৰ সমালোচনা কৰিছে ইজনে আনজনৰ বিৰুদ্ধে যুঁজত অৱতীৰ্ণ হৈছে কিন্তু এই থানৰ চৌহদত বা এই থানখনত এই ধৰণে যি ৰাজহুৱা অনুষ্ঠান আছিলে হালধিবাৰী নগৰ থানত একেলগে আশীষ ল'লে সেই সভাত ৰাজহুৱা সভাত একেলগে মত বিনিময় কৰিলে দুই শাসক বিৰোধী নেতাই এগৰাকী বিজেপিৰ প্ৰাৰ্থী প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী বিজেপিয়ে এইবাৰ তেওঁক ডিব্ৰুগড়ৰ পৰা প্ৰক্ষেপ কৰিছে প্ৰাৰ্থী হিচাপে নিৰ্বাচনী যুঁজত আৰু আনহাতে বিৰোধী ঐক্যৰ অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু এই দৃশ্যটো খুব চৰ্চা থকা দেখা গৈছে অঞ্চলবাসীৰ মাজত যি নহওক আন কিছু খবৰ ধুবুৰীত অগপ প্ৰাৰ্থী জাভেদ ইছলামে পূৰ্ণগতিত চলাই গৈছে এতিয়া নিৰ্বাচনী প্ৰচাৰ ধুবুৰীত অগপক আসনখন বিজেপি এৰি দিছে ধুবুৰীত এতিয়া নিৰ্বাচনী যুঁজত নামি পৰিছে প্ৰচাৰ চলাই আছে ইমূৰৰ পৰা সিমূৰলৈ অগপ প্ৰাৰ্থী জাভেদ ইছলামে তেওঁ ৰাওনা হৈছে বঙাইগাঁৱৰ সৃজনগ্ৰামলৈ সৃজনগ্ৰাম সমষ্টিটোৰ লেংটি সিঙাত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব জাভেদ ইছলামে আৰু তাৰে এয়া দৃশ্য তেওঁক আদৰণি জনোৱা হৈছে বাইক ৰেলী কৰা হৈছে হাতে হাতে বিভিন্নজনৰে বাইকে বাইকে পতাকা অগপৰ অসম গণ পৰিষদৰ পতাকা আৰু প্ৰাৰ্থীগৰাকী নিৰ্বাচনী প্ৰচাৰ চলাই জাভেদ ইছলামে তেওঁ কয় যে আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰীত কংগ্ৰেছ আৰু EIDFৰ ভোটত খহনীয়া হ'ব লগতে জাভেদ ইছলামে 10 লাখতকৈ অধিক ভোটত তেওঁ লাভ কৰিব বুলিও তেওঁ দাবী কৰিছে 10 লাখ ভোট তেওঁ লাভ কৰিব
গৌরীপুর আর গুলেশিপাড়া আর একটা ইস্ট গোয়ালপাড়া ধুবে পারে এই পাঁচটা আমি ভাল ভাল রেজাল্ট হব আমার ভাল হব যেহেতু কংগ্রেস যে পর্যায়ে গুছি গেছে সেই পর্যায়ের পর আহিব পারিব এই হয়তো সম্ভাবনা কম যথেষ্ট সম্ভাবনা কম আর এআইডিএম যে ইলেকশন হয়েছে যদি এন্টি ইনকামবেন্সি হয়েছে প্রায় প্রতিখান সমষ্টির বিশ্বর পর 25,000 ভোট ডাউন হয়েছে এইটু ডাউনটো আর উঠাব হয়তো নয় নিশ্চয় নয় যদি সম্ভব আর বেশিহে ডাউন হব গতি সেই ক্ষেত্রে আমি বেশি আশাবাদী যে আমার সংখ্যা আমার আমি যে ভোটিং সংখ্যা আমার এই লাস্টর গিয়ে 10 লাখ ক্রস করিয়ে পড়ে 10 লাখের উপরে যাওয়া পড়ে ইনশাল্লাহ মই আশা রাখিছো এইবার ইলেকশনের রেজাল্টের সময়ত গোটেই অসমের ক্যামেরা ধুবুরীত থাকিব আর আমার ধুবুরীবাসী এইবার এচিভমেন্ট দিব ভারতবর্ষকে এবার ডাঙর ভাল এচিভমেন্ট দিব আর ধুবুরীবাসী মানে অলরেডি ভাবি আছে কি যে আমার ভোট আমি দিম বেলেগক আর নিদ গতি এই ক্ষেত্রে ধুবুরীবাসীর বনাম ভারত নহয় বিদেশত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার অস্ট্রেলিয়াত আব কি বার মোদী সরকার আব কি বার চার চৌপার মে ভি মোদী পরিবার সিডনির হার্বর ব্রিজর সমীপত একত্রিত হয়ে প্রচার চলালে প্রধানমন্ত্রী নরেন্দ্র মোদী এটা বিশেষ দৃশ্য আর এই দৃশ্যটি অবশ্যই ভারতের নহয় এই দৃশ্যটি সুদূর অস্ট্রেলিয়ার ভারত নহয় বিদেশত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচারের একটা দৃশ্য প্রধানমন্ত্রীর নির্বাচনী প্রচার অস্ট্রেলিয়াত আব কি বার মোদী সরকার আব কি বার চারশো পার স্লোগান দেখা গেছে সিডনির হার্বর ব্রিজর সমীপতে একত্রিত হয়ে প্রচার চলাইছে প্রধানমন্ত্রী নরেন্দ্র মোদী বিজেপি ওয়েস্টার্ন অস্ট্রেলিয়া সে সব ইকট্ঠা হুয়ে হ্যাঁ বতানে কে লিয়ে আপকো আপ বস আগে বড়িয়ে হম সব আপকা সাথ হ্যায় আর প্লিজ মোদীজি আপ বিলকুল একদম ডট কে আগে বড়তে জানা হম আপকে পিছে খড়ে হ্যায় হম মোদী পরিবার হ্যায় হম মোদী পরিবার और इसी शुभेच्छा के साथ ये हम लोग यहाँ पे बैठ के ये प्रण लेते हैं कि हम अपनी तरफ से पूरी कोशिश करेंगे पूरा जोर लगाएंगे कि इस बार अब की बार 400 बार अब की बार 400 बार मैं हूँ मोदी परिवार मैं हूँ मोदी परिवार धन्यवाद রকিবুল হুসেইনের অনুপস্থিতিয়ে অভাব অনুভব করবাইছে নগাঁর লোকসভা সমষ্টির সাংসদ তথা কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ এই অকপট স্বীকারোক্তি নগাঁর সাংসদগীর বদরুদ্দিন আজমল পরাজিত হলে সাম্প্রদায়িক রাজনীতির পর এআইডিএফ এঘরিয়া হব বলে মন্তব্য করেছে সাংসদগীর কংগ্রেসক পরাজিত করবল এআইডিএফে প্রার্থী দিছে বলে মন্তব্য প্রদ্যুৎ বরদলৈ আর কলে যে বিজেপির হব মূল যুঁজখন বিজেপি বিধায়ক রমাকান্ত দেউরীর বিজেপির প্রার্থী সুরেশ পরাগও তীব্র কটাক্ষ করেছে সাংসদগীর সুরেশ বৰা মোৰ কেতিয়াও বাঁওহাত নাছিলে সোঁহাত ৰকিবুল হুসেইন আছিলে কোনো সন্দেহ নাই ৰকিবুল হুসেইন ডাঙৰীয়া নিজে প্ৰাৰ্থী হৈছে কিন্তু মোৰ প্ৰাৰ্থিত্ব যিদিনাখন দলে ঘোষণা কৰিলে পিছদিনাখনে তেওঁ ধুবুৰীৰ পৰা দৌৰ মাৰি আহি পেলাই মোক ইয়াত সংগদান কৰিছে চবেই জানে এইটো এতিয়া তেওঁ যাব লাগিব নে ধুবুৰী এটা তেওঁৰ এটা ৰাজনৈতিক যুদ্ধ এখন দলে তেওঁক নিৰ্দেশ দিছে বদৰুদ্দিন আজমলক তেওঁ ধুবুৰীত পরাস্ত করবই লাগবে কারণ যেতালেকে বদরুদ্দিন আজমল ডাঙরিয়া আর এই সাম্প্রদায়িক রাজনীতি থাকিব বিজেপি দলে সদায় সাম্প্রদায়িক রাজনীতি করে থাকিব গতি সাম্প্রদায়িক রাজনীতি উৎখাত করবর কারণে আমার দলে আমার রকিবুল হুসেন ডাঙরিয়াক দায়িত্ব দিছে আর ধুবুরীত গিয়ে পেলায় বদরুদ্দিন আজমলক প্রত্যাহ্বান জানাইছে এই রমাকান্ত দেউরীর যুক্ত বক্তব্য তাতে আসল চরিত্রটা বিজেপি উলাই পড়ছে তেওঁলোকেতো দেখ দেখকে মহিলাসকলক বিশেষকৈ আমাৰ সংখ্যালঘু সম্প্ৰদায়ৰ মহিলা বা লোকসকলক ধমকি দিছে ধমকি দিয়াটো দাদাগিৰি কৰাটো তেওঁলোকৰ এটা স্বভাৱ আৰু তেওঁলোকে স্পষ্টভাৱে কৈছে ৰমাকান্ত দেউৰীৰ মই ভিডিঅ'টো দেখিছোঁ
তেওঁ ধমকি দিছে বিজেপিক যদি তেওঁ ভোট নিদিয়ে মহিলাসকলে বা লোকসকলে তেওঁলোকক সবকে বিদেশী বনাই দিব সেইটোৱেইটো তেওঁলোকৰ গোটেইটো তেওঁলোকে মানুহক সদায় ধৰ্মৰ নামত বিভাজন কৰি মানুহক দাবী ধমকি দি প্ৰলোভন দি কেতিয়াবা বা পুলিচ মিলিটাৰীৰ সহায়ত তেওঁলোকে সদায় ভীত সন্ত্ৰস্ত কৰি ৰাখে কিন্তু ৰাইজে এইবাৰ তেওঁলোকক এনেকুৱা ধৰণৰ জবাব দিব তেওঁলোকে মুখ লুকুৱাবলৈ জেগা নাই। নির্বাচনের দিন চমুচাপি অহারে মুখ চুপতিও বাড়িছে নেতা প্রার্থীর মরিগাঁওত নির্বাচনী প্রচার চলাবলৈ গৈ কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ নগাঁর লোকেল নহয় বলে কটাক্ষ করলে সুরেশ বরাই সাংসদ প্রদ্যুৎ বরদলৈ নগাঁর চারিটা চুকেই চিনি নাপায় বলে সমালোচনা করেছে সুরেশ বরাই ইয়ার হতে বিদায় লম নমস্কার।